চীনত পুনৰ কোভিডৰ ভয়াৱহতা। এদিনতে 31,444 জনৰ দেহত কোভিডৰ সংক্ৰমণ। চীনৰ চৰকাৰে কঠোৰ কোভিড নীতি বলৱৎ কৰা স্বত্তেও দেশখনত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে। দেশখনত নতুনকৈ 31,444 জন লোকৰ কোভিডৰ সংক্ৰমণ হয়। ৰাজধানী বেইজিঙকে ধৰি বহু মহানগৰত লকডাউন ঘোষণা কৰা হৈছে। কেইবামাহৰ পাছত কোভিডত বেইজিঙত প্ৰথমজন লোকৰ মৃত্যু হয়। ভালেমান জিলাত ইতিমধ্যে দোকান বজাৰ বিদ্যালয় আৰু ৰেষ্টুৰাবোৰ বন্ধ কৰা হৈছে। ইয়াৰ আগতে চাংচাইত 13 এপ্ৰিলত আটাইতকৈ বেছি 29,317 জন লোকৰ কোভিডৰ সংক্ৰমণ হৈছিল। নতুন সংক্ৰমণে সেই অভিলেখ ভংগ কৰিলে। চীনত পুনৰ কোভিডৰ ভয়াৱহতা। এদিনতে 31,444 জনৰ দেহত কোভিডৰ সংক্ৰমণ। চীনৰ চৰকাৰে কঠোৰ কোভিড নীতি বলৱৎ কৰা স্বত্তেও দেশখনত কোভিডৰ সংক্ৰমণ বৃদ্ধি পাইছে। দেশখনত নতুনকৈ 31,444 জন লোকৰ কোভিডৰ সংক্ৰমণ হয়। ৰাজধানী বেইজিঙকে ধৰি বহু মহানগৰত লকডাউন ঘোষণা কৰা হৈছে। কেইবামাহৰ পাছত কোভিডত বেইজিঙত প্ৰথমজন লোকৰ মৃত্যু হয়। ভালেমান জিলাত ইতিমধ্যে দোকান বজাৰ বিদ্যালয় আৰু ৰেষ্টুৰাবোৰ বন্ধ কৰা হৈছে। ইয়াৰ আগতে চাংচাইত 13 এপ্ৰিলত আটাইতকৈ বেছি 29,317 জন লোকৰ কোভিডৰ সংক্ৰমণ হৈছিল। নতুন সংক্ৰমণে সেই অভিলেখ ভংগ কৰিলে। নিউজ ডেস্ক, এনিটাইম 24।